হেই গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ মোৰ বাৰ্থডেত লৈ থোৱা সৰুকৈ এটা ভিডিঅ'। এইটো হৈছে মোৰ ডেলিভাৰীৰ দুদিন আগত, 16th মোৰ বাৰ্থডে আছিলে আৰু 19th মই এডমিট হৈছিলোঁ যিহেতু মোৰ চি ছেকশ্যন আছিলে। ছ' এই অকণমানিকৈ ভিডিঅ' এটা লৈ থৈছিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ছ' এতিয়াটো চাব শেষলৈকে এই ফালে চাওঁ মই ৰেকৰ্ডিং।